বাক্সা জিলা আপসু এ পি পি এল ব্লক কমিটির নেতৃত্বত ইয়াত আসলে সম্বর্ধনা হবা বা ওয়েলকাম সেরিমনি হয়েছিল। তার আমি সকলে আইসো আমার ডাঙরিয়া অহার কথা আছে, কিন্তু বিশেষ সরকারি কামতো আহিব নোৱাৰিলে। আৰু আমি আশা রাখিছো আহি থকা দিনবিলাকত আমাৰ তিনিটা দলৰ যিসকল কর্মকর্তা আছে সেইসকলে নিশ্চয় সরকারখনৰ মেসেজখিনি রাইজৰ ওচৰলৈ নিব পাৰিব, আৰু আমি যি আশা লৈ বিদেশী সরকার গঠন কৰা হৈছিল সেই আশাখিনি পূৰণ হ'ব। সরকারের প্রথম পদক্ষেপ কি হ'ব? না, নিশ্চিত প্রথম পদক্ষেপ বুলি কোৱাৰ লগে লগে যে বিশেষকৈ দুর্নীতিমুক্ত যিখন সরকার এটা পরিস্থিতি আছিল, গোটেই কত কত বিভাগীয়ভাৱে কি হৈছে এইখিনি অলরেডি মানে চেতপত্র প্রকাশের কারণে কোৱা হৈছে। ঠিক তেনেকে আৰু বাকী আমাৰ ইয়াৰ কিছুমান অসুবিধা আছিলে ডিপাৰ্টমেণ্টবিলাকৰ, যে ইয়াত চেণ্ট্ৰেল ষ্টেট মানে যেনি তেনি কামবিলাক চলি আছিলে, এইবিলাক এটা ডিচিপ্লিন আহি আছে। আৰু লগে লগে যে প্ৰথম পৰ্যায়ত ৰাইজক যিখিনি সকাহ দিয়াৰ কথা চলি আছে সেইখিনি দিয়াৰ কাৰণে চেষ্টা কৰা হৈছে। যে প্ৰথম বাজেট অধিৱেশনত বি পি এফৰ হেৰি শূন্য হ'ল, উপস্থিতি শূন্য হ'ল, এইগুলি আমাৰ শিৱ ডাঙৰীয়াই কৈছে যে আচলতে বিৰোধীৰ এটা পজিটিভ এটা ভূমিকা থাকিব লাগে গঠনমূলক। তেওঁলোকে যদি ইয়াত থাকি তেওঁলোকৰ দিহা পৰামৰ্শ জনালহেঁতেন, কাৰণ তেওঁলোকৰ তিনিবাৰৰ অভিজ্ঞতা আছিলে, সেইখিনি শ্বেয়াৰ কৰিলে খুব ভাল হ'লহেঁতেন। কাৰণ কেতিয়াবা ৰাজনীতিত কেতিয়াবা শাসক কেতিয়াবা বিৰোধী পক্ষত থাকে, আৰু আমাৰ ৰাজ্যৰ পৰা এইটো নিশ্চয় তেওঁলোকৰ পৰা শুভেচ্ছা আছে। তেওঁলোকে যদি কেতিয়াবা চৰকাৰ বনাব পাৰে নিশ্চয় শুভেচ্ছা থাকিব, যিহেতু এতিয়া তিনিটা দলৰ চৰকাৰ আছে, এইটো তেওঁলোকে সন্মান জনাব লাগে, তেওঁলোক থাকিব লাগিছিল, নথকাটো কিন্তু ভাল কথা হোৱা নাই। আগন্তুক বিধানসভা নিৰ্বাচনত আপোনালোকৰ মানে এতিয়ালৈকে আচলতে এই কথালৈ কোনো আলোচনা হোৱা নাই। অলৰেডি এ পি পি এল নেতাৰ মানে তেওঁলোকে অংশ লোৱাৰ কাৰণে তেওঁলোকে হেৰি কৰিছে, জনাইছে, আৰু আমিও আমাৰ ৰাইজৰ যিটো মতামত সকলোৱে ভাবিছে যদিহে এলায়েন্সৰ চৰকাৰ হয় আৰু গ্ৰাছৰুটলৈকে এলায়েন্সটো যায় তেতিয়াহ'লে নিশ্চিতভাৱে আজি বিৰোধী পক্ষৰ হাতত যিখিনি মানে এম এল এ আছে গোটেইখিনি আহিব, আৰু যদিহে এইটো নহয় তেতিয়াহ'লে হয়তো তেওঁলোকে আকৌ চাঞ্চ লোৱাৰ সম্ভাৱনা আছে। কাৰণ বিদেশী চৰকাৰখন এনেকুৱা হৈ আছে, যদি ইয়াত ৰাজনৈতিক অলপ সমীকৰণটো সলনি হয় ইয়াত সলনি হোৱাৰ চান্স আছে। গতিকে সেইকাৰণে আমাৰ সকলোৱে প্ৰচেষ্টা যাতে এলায়েন্সত মানে ইলেকশ্যনটো হয় আৰু আমি যাতে গোটেইকেইটা চিট জিকিব পাৰোঁ, আৰু মই ভাবোঁ আহি থকা দিনত এই কথাটো পজিটিভলি আগবাঢ়িব। জি এছ পিৰ নেতাত কেতিয়া হ'ব? হা, কি কৈছে? জি এছ পিৰ নেতাত সোমাবনে? নাই, আমি এতিয়ালৈকে নেতাত সোমোৱাৰ কোনো কথা অহা নাই, কিন্তু আমি ষ্টেটৰ ক্ষেত্ৰত এনেকুৱা ধৰণৰ এটা আলোচনা আমাৰ মাজতো চলি আছে। অলৰেডি আমি আমাৰ সংগঠনক শক্তিশালী কৰাৰ কাৰণে আজিও আমি চাফা কৰি গোটেই সমষ্টিত গৈছোঁ, যাতে ইলেকশ্যন খেলিব পৰাকৈ যিখিনি আন্তঃগাঁথনি মজবুত হয় সেইখিনি আমি কৰাৰ চেষ্টা কৰিছোঁ। এতিয়ালৈকে আমাৰ নেতাত সোমোৱাৰ ক্ষেত্ৰত কোনো আলোচনা হোৱা নাই। আমি ভাবোঁ ওইদিন শ্বৰ্ট টাইমৰ ভিতৰত আমাৰ যেতিয়া এখন পূৰ্ণাংগ মিটিং হ'ব তাত সেই ধৰণৰ সিদ্ধান্তবিলাক হ'ব। মহিলাৰে কৈছে যে এইবাৰ মিত্ৰজোঁটৰ চৰকাৰখনে গণতন্ত্ৰক হত্যা কৰিলে, এইটো চাওক যে প্ৰথম কথা যিটো ছিষ্টেম যে গভৰ্ণৰ চাহাবৰ ওচৰত যেতিয়া পেৰেড কৰা হৈছে তাত যেতিয়া এবছলিউট মেজৰিটি হৈছে তাৰপিছত দায়িত্ব থাকে ফ্ল'ৰ টেষ্ট কৰাৰ, আৰু ফ্ল'ৰ টেষ্ট কৰাৰ সময়ত সম্পূৰ্ণ আমাৰ যিসকল কেণ্ডিডেট আছিলে তেওঁলোকে নিজে হাত দাঙি মানে তেওঁলোকে কৈছে যে আমি আছোঁ, তাৰপিছত ইয়াৰ কোনো গণতন্ত্ৰ হত্যা নহয়। আচলতে যদিহে তেনেকুৱা ধৰণৰ কোনো মেজৰিটি দেখুৱাব নোৱাৰিলেহেঁতেন তেতিয়াহ'লে হয়তো ছিংগল লাৰ্জেষ্ট যিটো পাৰ্টি আছে তেওঁলোকক মাতিব লাগিলহেঁতেন, কিন্তু যিহেতু গভৰ্ণৰ ওচৰত মেজৰিটি দেখুওৱা হৈছে তাৰপিছত সেইটো কথাটো অহা নাই। গতিকে ফ্ল'ৰত তেওঁলোকে সুবিধা ল'বলৈ তেওঁলোকে ফ্ল'ৰত সুবিধা ল'ব নোৱাৰিলে, বা ফ্ল'ৰত যিহেতু আমাৰ গোটেই এম চি এলসকলে নিজে উপস্থিত থাকি কিনে তেওঁলোকে হাত দাঙি মানে প্ৰমোদ বৰদাঙৰ নেতৃত্ব চৰকাৰ বনাইছে, ইয়াৰ পিছত কোনো গণতন্ত্ৰ হত্যা হোৱা নাই, এইটোৱে আচলতে পৰম্পৰা।